এইবাৰ সৰস্বতী মাৰ মূৰ্তিটো আমিয়ে দিম বুলি ভাবিছোঁ, সেইটো কাৰণে মূৰ্তি ল'ব আহিছোঁ বেলতলাত মূৰ্তিৰ দোকান এখনত। মূৰ্তি ল'লোঁ, খুব ধুনীয়া লাগিছে মূৰ্তিটো, লৈ কিনে এতিয়া গৈ আছোঁ। অ' মা, বহুত লাজ লাগিছে, টেম্পত থিয় হৈ একদম গোটেই গুৱাহাটীৰ মজিয়াদি গৈ আছোঁ। এয়া পেণ্ডেল দি আছে, পেণ্ডেল ৰাতি 10টা 11টা বাজি গৈছে, তীব্ৰ গতিত মানে পেণ্ডেল দি আছে, কাৰণ কি কালি কালি ৰাতিপুৱাৰ ভিতৰত কমপ্লিট হ'ব লাগিব। আৰু ভাল লাগিছে চাই কিনে। হাই গাইজ, গুড মৰ্ণিং, মই দীক্ষা আৰু ৱেলকাম বেক টু মাই চেনেল। চ' আজি হৈছে সৰস্বতী পূজা আৰু পূজাৰ কাৰণে পূৰা ৰেডি হৈছোঁ। চ' এইবাৰ পূজাত মূৰ্তিটো আমিয়ে দিছোঁ, সেইটো তাৰ কাৰণে এতিয়া ৰেডি কৰি আছোঁ। যোৱাকালি মূৰ্তি লৈ আনিছোঁগৈ আৰু এতিয়া গোটেই শৰাইখন ৰেডি হৈছে, এতিয়া যাম আৰু বৰাবলৈ। চাই গৈ থাকিব ভিডিঅ'টো, আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কি পাচ্ছে, প্ৰসাদ ৰেডি কৰি আছোঁ এতিয়া। আমি যিহেতু মানে প্ৰসাদ বঢ়াব লাগিব, সেইটো কাৰণে প্ৰসাদ ৰেডি কৰি আছোঁ। গোটেই শৰাইখন ধুনীয়াকৈ ৰেডি হৈছে আৰু এতিয়া মই লৈ গৈ আছোঁ তললৈ। পূজা ষ্টাৰ্ট হোৱা নাই, এতিয়া পুৰোহিত আহি পাইছে আৰু এতিয়া মানে আমি কিবাকিবি যোগাৰবিলাক কৰি আছোঁ আৰু। মূৰ্তিটো দিয়াৰ বাবে পূজাখনত আমিয়ে বহিছোঁ আৰু আমি এতিয়া চাকি বন্তি জ্বলাইছোঁ আৰু শৰাইখন আগবঢ়াইছোঁ। পূজা ষ্টাৰ্ট, পূজা হৈ আছে, শেষ হোৱা নাই এতিয়াও। পালোঁ এতিয়া আৰু যি আছিলে আৰু শৰাই বৰালোঁ আৰু যিমানবোৰ পূজাৰ নিয়ম আছিলে গোটেইখিনি কৰিলোঁ। এতিয়া অকণমান ৰেডি হ'ম, ৰেডি হৈ কিনে যাম আৰু। এতিয়া পূজা হৈ আছে, অলপ পিছত প্ৰসাদ চসাদ এইবিলাক হ'ব, সেইটো কাৰণে এতিয়া পটাপট ৰেডি হওঁ, ৰেডি হৈ কিনে তললৈ যাম, দেখাই গৈ থাকিম। কাপোৰ ভাবিছোঁ এইযোৰ পিন্ধিম, ব্লু কালাৰৰ খুব ধুনীয়া এইযোৰ পিন্ধিম, এতিয়া ৰেডি হ'ম আৰু। কাপোৰযোৰ পিন্ধা হৈ গৈছে, এতিয়া অকণমান মেকআপ কৰিম আৰু। আই এম ৰেডি, ইমান জলদি 15 মিনিটত ৰেডি হৈছোঁ, কাৰণ কি তলত এতিয়া মানে আকৌ সেৱাকাৰীবোৰ মাতি আছে, সেইকাৰণে 15 মিনিটত ৰেডি হৈ এতিয়া পটাপট তললৈকে আহিছোঁ আৰু। সেৱা ল'লোঁ এতিয়া ফাইনেলি। এতিয়া শৰাইখন ভাঙিলোঁ, এতিয়া প্ৰসাদবোৰ মানে ডিষ্ট্ৰিবিউট কৰিম আৰু। এয়া প্ৰসাদ ডিষ্ট্ৰিবিউট কৰি আছোঁ আমি। প্ৰসাদ খালোঁ আমি, ভাল লাগিলে আৰু এতিয়া মানে খিচিৰি খাবও টাইম হৈছে। খিচিৰিটো দেখিয়ে লাগিছে খুব টেষ্টি আৰু ভগৱানৰ প্ৰসাদ সদায় খাই এটা বেলেগ সোৱাদ আছেই বাৰু। চ' এইখিনিয়ে আছিলে গাইজ, খুব ভাল লাগিলে আজি পূজাখন কৰি। আশা কৰোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে, আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে মোক ছাপোৰ্ট কৰি গৈ থাকিব, মোৰ ভিডিঅ'বোৰ চাই গৈ থাকিব। বাই গাইজ, টেক কেয়াৰ।